আধাৰ কাৰ্ড ডকুমেণ্ট আপডেট সকলোৰে কৰিব লাগিব। কেনেকৈ আপোনালোকে মোবাইলতে কৰিব পাৰিব আধাৰ কাৰ্ড ডকুমেণ্ট আপডেট, বোলক প্ৰচেছটো দেখুৱাই আছোঁ। দেৰি নকৰোঁ, বোলক যাওক কম্পিউটাৰ স্ক্ৰীন, আপোনালোকে মোবাইলতো কৰিব পাৰিব। আপোনাক গোটেইখিনি মই দেখুৱাই আছোঁ, এনেকৈ কৰিলে ভুল কেতিয়াও নহয়। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। বোলক যেতিয়া আপোনালোকে গুগলত যিকোনো এটা ব্ৰাউজাৰত যাব, UIDAI আপোনাৰ অফিচিয়েল ৱেবচাইট হয়, লেংগুৱেজটো ছিলেক্ট কৰিব। ইয়াতো মই ইংলিছ ছিলেক্ট কৰি দিছোঁ। ইয়াৰ আপডেট আধাৰত ক্লিক কৰিব, ডকুমেণ্ট আপডেট চাই ল'ব ভালকৈ। ডকুমেণ্ট আপডেট আপোনালোকে ক্লিক টু ছাবমিট মাৰি দিম। ইয়াতে দেখিছে আধাৰ নম্বৰ, আধাৰ নম্বৰ টাইপ কৰি দিব। যিহেতু মই টাইপ কৰি দিছোঁ, কেপচাৰটো ফিল কৰি দিব, লগইন উইথ OTP ক্লিক কৰি দিব, এক্সট্ৰা মোবাইল নম্বৰটো OTP যাব, OTPটো আপোনালোকে বহাই দিব। লগইনত ক্লিক কৰি দিব, সেইখিনি হৈ গ'ল। এইটো লগইন হৈ আছোঁ, ইয়াত দেখা পাইছে ডকুমেণ্ট আপডেট ক্লিক কৰি দিব। ইয়াত দেখিছে সকলো ডিটেইলছ আহি গ'ল আধাৰ কাৰ্ডৰ, সকলো ডিটেইলছ ইয়াত আহি গ'ল। সেইখিনি আপোনালোকে চাব। আই ভেৰি থেট দ্য এবভ ডিটেইলছ ইয়াৰ কানেক্ট, ইয়াতে আপোনালোকে টিক লগাই দিব। টাইপ ইয়াতে আপোনালোকে টাইপ কৰি দিব আপোনালোকে কি ডকুমেণ্ট দিব। এইখিনিৰ ভিতৰত আপোনালোকে যিটো থাকে সেইটো দি দিব, পেন কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ আইডি, বাৰ্থ চাৰ্টিফিকেট, লাইচেঞ্চ, যি আছে আপোনালোকে ইয়াতে ছিলেক্ট কৰি চাই ল'ব। দেখা পাইছে যে PG, PNG, NPDF ফৰ্মেটত হ'ব লাগিব, 2 MB কমত হ'ব লাগিব। সেইটো আপোনালোকে আপলোড কৰিব লাগিব। ভিউ ডিটেইলছ এণ্ড আপলোড ডকুমেণ্ট, সেইটো আপোনালোকে আপলোড কৰি দিব। আপলোড কৰি দিছোঁ, দেখিছে আপলোড হৈ গ'ল। ইয়াতে দিব লাগিব এড্ৰেছ প্ৰুফ দি দিব। বন্ধুসকল ইমানেই আছিল, আশা কৰোঁ আপোনালোকে বুজি পাইছে। আজি ভিডিঅ'টো ইমানেই আছিল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিৰ পৰা ইমানেই, থেংক ইউ।